মধ্যভোগীয়ে এতিয়া মাধমাৰ দিছে কৃষকক কৃষকে উৎপাদিত কৰা শাক পাচলি কিন্তু প্ৰকৃত মূল্য কৃষকে নাপায় তাৰ পৰিৱৰ্তে ইয়াৰ অন্তৰালত থকা মধ্যভোগীয়ে কিন্তু তেওঁলোকক মাধমাৰ দি আহিছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ কলিয়াবৰ শিলঘাটৰ যি নদী চাপৰি এলেকাৰ যি কৃষিভূমি আছে তাত আছোঁ আৰু দেখোঁ আমি এই কৃষিভূমি ইয়াত তিঁয়হ লাগি আছে যিহেতু আৰু দেখা গৈছে যে এই অঞ্চলটো বানপানী এবাৰ বুঢ়াই গৈছে আৰু তাৰ ফলত কিন্তু বহু কৃষি পথাৰ নষ্ট হৈছে আৰু তাৰপিছত তেওঁলোকে আকৌ পুনৰ এই খেতি কৰিছে পুনৰ এই খেতি তেওঁলোকে ঠন ধৰি উঠ উঠাবলৈ সক্ষম হৈছে কিন্তু এই যি কষ্ট কৰে তেওঁলোকে তিনিমাহ চাৰিমাহ কষ্ট কৰি এবিধ পাচলি তেওঁলোকে উৎপাদন কৰে কিন্তু সেই পাচলিৰ প্ৰকৃত মূল্য কৃষকে নাপায় বজাৰত থকা ব্যৱসায়ী পাইকাৰী ব্যৱসায়ী বা মধ্যভোগীয়ে সেই মূল্য বা লাভাংশ তেওঁলোকে লুটি গৈছে কিন্তু প্ৰকৃত কৃষক বঞ্চিত হৈছে আপোনালোকৰ ইয়াত বহুতে আছে কৃষি করে আপনার লাভ পোৱা নাই কারণ এই এমন বানপানী আমার গোটে খেতে মারিলে পাত মারিলে পিহু খেতে কিনা কী ফুলকবি আসিল ফুলকবি মারিল এত আমার সব উপায় নাই হয় খরচ আপনার খেতে কারণে করে সেই মূল্য পায় নেই বাজার সেইটো নে নাম বেশি লাভ আমার একো নাই আর কত যায় বেছি বেসিবলে আমি চুলুং বজাৰলৈ লৈ যাওঁ আৰু জখলা বন্ধা লৈ যাওঁ এনেকৈ এইচব বজাৰতে নিওঁ আৰু এতিয়া তিহু তিহু দাম বজাৰত কিমান তিহু দাম এতিয়া ত্ৰিছ টকা পঁচিছ টকা এনেকৈ চলি আছে আপোনালোকে কিমানত বিক্ৰী কৰে আমাৰ লোকে এতিয়া পোন্ধৰ টকা বিছ টকা কেতিয়াবা সুবিধা দুগুণ বেপাৰী লাভ আৰু আমাৰ সেইটো নাই আমাৰ যিটো আছে সেইটোৱেই আৰু বা কৃষি বিভাগৰ ফালৰ পৰা কিবা সা সুবিধা পাইছেনে আপোনালোকে নাই একো পোৱা নাই কৃষি নিজৰ খৰচা নিজৰ হেৰি যিকোনো বস্তু নিশ্চয়কৈ আৰু এজন যুৱ কৃষক আছে যিহেতু এই অঞ্চলটোত বহুত কৃষি পথাৰ আছে বহুতে বিভিন্ন ধৰণৰ শাক পাচলি কৰে শাক পাচলি কৰিছে বানপানীতহে নষ্ট হৈছে কিন্তু শাক পাচলি হ'লচেল বজাত বেছি পৰ্যায়তে প্ৰকৃত দাম পায়নে কৃষকে হয় আমি এতিয়া উচিত মূল্যটো নাপাওঁৱেই যিটো খৰচা হয় এতিয়া বহুত ঔষধৰ প্ৰয়োজন হয় সেইমতে আমি ক্ষতি মূল্যটো নাপাওঁৱেই তদুপৰি পানীয়ে বহুত ক্ষতি কৰিলে তাৰ বাবে একো এটা পোৱাও নাই কি খেতি নষ্ট হ'ল ইয়াত এইবাৰ ইয়াত এবাৰ তিঁহু জলকীয়া মূল মূলা বিভিন্ন ধৰণৰ ইয়াত ৰাইজে কৰিছিলে চবৰে ক্ষতিয়ে হৈছে কাৰোবাক কাৰোবাৰ ক'ৰবাত বাচিছে আৰু তেনেকৈ বিভাগে কিবা বীজ সাৰ এইবিলাক দিয়ে নে নাই এতিয়ালৈকে দিয়া নাই নিজে আমি পকেটৰ পইচা দি আমি কিনি আনি কৰিছোঁ আৰু বজাৰত যিহেতু পাচলিবোৰ লৈ যোৱা হয় দেখিছোঁ যে বজাৰত বিভিন্ন পাচলি বহুত দাম আঠ চল্লিছৰ পৰা এশলৈকে দাম কিন্তু যিবিলাক কৃষকে লৈ যায় বজাৰত দাম পাৰিলে উচিত মূল্যটো এতিয়া নাপায় এতিয়া খেতি কৰিলে বহুত খৰচা হয় বৰষুণ যিহেতুকে প্ৰচুৰ পৰিমাণে দিয়ে ইয়াত বহুত মানে খৰচাটো বেছি হয় লাভটো কম হয় সেইমতে কেতিয়াবা বজাৰ লৈ গ'লে ধৰক গাড়ী ভাড়াই নোলায় তেনেকুৱা মূল্যত বেচিবলগীয়া হয় বহুত লছ হৈ যায় এতিয়া চৰকাৰে এইবিলাকত তেওঁলোকে নজৰ দিব লাগে যেন দাম যিহেতু কৃষকে প্ৰকৃত মূল্য পাব তেনেকুৱা ব্যৱস্থা কৰি কৰিছে জানো চৰকাৰে তেনেকুৱা প্ৰকৃত ব্যৱস্থাটো এতিয়ালৈকে কৰা নাই নিশ্চয় করে ইত্যাদ আরও এজন কৃষক আছে মানেও লম যেহেতু এই অঞ্চলে আপনাদের বছর তো খেতে করে বিভিন্ন ধরনের শাক পাচলি করে কিন্তু তার মূল্য আপনাদের পাই আইসনে তার মূল্য তো পো নাই আজকে মানে আমার লসতে গই আছে বাজার দাম বজার বজার ধরা মানে নিলে ধর আপনার বেঙেনা বিলাহী এর পচল ল মূল্য পাইনে যেন বজার দাম থাকে নাই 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 এইটাই নামার লসতেই কৃষি বিভাগের ফলে নাই নাই এইবিল পাই নাই সব মানে নিজরে খরচ কৃষকে লাভ হওয়া নাই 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 চারিমা তিন মাস খেতে করে কৃষকের যে দাম পায় সেই অনুপাতে লাভ হয়েছে জানো নাই নাই হওয়া নাই হওয়া এইবাক মানে ব্যাপারীবিল লাভ আমার খেতিয়ক কিষাণের মানে এইবিল লসতে আছে নিশ্চয়ক মানে পুনের কৃষিভূমি দেখাম যেহেতু এইসকল কৃষকে চাৰি তিনিমাহ চাৰিমাহ ধৰি এবিধ ফল বা এবিধ পাচলি প্ৰস্তুত কৰোঁতে সময় লাগে কিন্তু তেওঁলোকে যেতিয়া এই পাচলিসমূহ হ'লচেল বজাৰসমূহলৈ লৈ যায় পাইকাৰী বজাৰলৈ লৈ যায় যি মূল্য তেওঁলোকে পাব লাগে যি কষ্টৰ মূল্য বা যি এই কৃষি কাৰ্য কৰি যি তেওঁলোকৰ ব্যয় হয় উৎপাদন ব্যয় হয় কেতিয়াবা হয়তো সেই উৎপাদন ব্যয়ো তেওঁলোকে ঘূৰাই নাপায় আৰু তেওঁলোকে লোকচানৰ সন্মুখীন হয় তাৰপিছতো তেওঁলোকে কৃষি কাৰ্য কৰি গৈছে বজাৰলৈ শাক পাচলি উলিয়াই দিছে কিন্তু যি ধৰণৰ তেওঁলোকে মূল্য পাব লাগে সেই মূল্য কিন্তু পোৱা নাই আৰু চৰকাৰেও এই বিষয়সমূহৰ ওপৰত গুৰুত্ব দিব লাগে চৰকাৰে স্পেচিয়েল টাস্ক ফ'ৰ্চ গঠন কৰি বজাৰে বজাৰে দাম কি পাচলি কি দাম চলি আছে সেয়া তেওঁলোকে চোৱা চিতা কৰিম বুলি স্পেচিয়েল টাস্ক ফ'ৰ্চ গঠন কৰিছিল কিন্তু তাৰপিছতো কিন্তু বজাৰত অত্যাধিক পাচলি শাক পাচলিৰ মূল্য অত্যাধিক হৈছে প্ৰতিটো পাচলি চল্লিছৰ পৰা ওপৰত আছে চল্লিছৰ তলত কোনো পাচলি নায়েই কিন্তু সেই পাচলিয়ে কিন্তু যেতিয়া কৃষকে নিজৰ উৎপাদিত কৃষি পথাৰৰ পৰা এখন পাইকাৰী বজাৰলৈ লৈ যায় তেওঁলোকে তাৰ আধা দামহে পায় আৰু তেওঁলোকৰ যি উৎপাদন ব্যয় বা যি খৰচ বীজৰ পৰা ধৰি তেওঁলোকৰ সাৰলৈকে যি খৰচ হয় বা এই কৃষি কাৰ্যকৈ যেনে যিদৰে এই এই বাঁহ তেওঁলোকে খৰচ কৰিবলগীয়া আছে হেন্দালিৰ কাৰণে বা এই লতা বগাই যাবৰ কাৰণে যিবোৰ বাঁহ খৰচ এই এনেধৰণৰ বহু খৰচ থাকে যিবোৰ খৰচৰ হয়তো মূল্যও তেওঁলোকে লাভ নকৰে আৰু এই বিষয়সমূহত চৰকাৰে নজৰ দিয়াটো অতিকৈ জৰুৰী কাৰণ এই কৃষকসকলে উৎপাদন কৰিলেহে বজাৰত এই শাক পাচলি উপলব্ধ হ'ল তেওঁলোকে কৃষি কাৰ্য কৰিবলৈ কিন্তু বাদ দিলে পাচলিৰ নাটনিয়ে দেখা দিয়ে বজাৰত আৰু তেওঁলোকক উচিত মূল্য দিলেহে বজাৰ শাক পাচলিয়ে ভৰি থাকিব আৰু এনেদৰে দেখা গৈছে এই শিলঘাটৰ বি ডুবি অঞ্চলৰ কৃষকে চৰকাৰক দাবী জনাইছে যে কৃষকৰ ফালেও চকু মেলি চাওক কৃষকৰ এই যি দাম মূল্যবৃদ্ধি যি হ'লচেলাৰ বা ৰিটেইলাৰ তেওঁলোকৰ মূল্যতকৈ কিন্তু আধা দামহে কৃষকে লাগে সেইসমূহ দিশৰ ওপৰত চকু দিবলৈ চৰকাৰক আহ্বান জনাইছে